হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আপোনালোকে চাই আছা ইউটিউব অসম। তো এতিয়া আমি আলোচনা কৰিম কেনেকৈ এডছবোৰ নোহোৱাকৈ ইউটিউবত ফিল্মছ বা যিকোনো ভিডিঅ'বিলাক চাব পাৰি। চ' আমি ডাউনলোড কৰিব লাগিব ইউটিউব ভান্স বুলি এই এপটো। চ' আমি গুগলত গৈ এই এপটো ডাউনলোড কৰিব লাগিব। চ' আমি ইয়াত টাইপ কৰিম ইউটিউব ভান্স এপিকে ডাউনলোড। ইয়াত যোনটো ছেকেণ্ড লিংক পাইছে এই লিংকটো ক্লিক কৰিম আমি। এই এপটো ডাউনলোড কৰি অ'পেন কৰাৰ এটা টিপছ আছে। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক। এপ্লিকেশ্যনটো ডাউনলোড কৰিবলৈ হ'লে আমি প্ৰথমতে এই ভান্স মেনেজাৰ এই নীলা এইটো আকৌ ডাউনলোড কৰি ল'ব লাগিব। চ' আমি ডাউনলোড কৰিম। মেনেজাৰটো অলৰেডি ডাউনলোড হৈ গ'ল। এতিয়া আমি অ'পেন কৰি ইয়াৰ ভান্স ইউটিউব যোনটো ইউটিউব হয় সেই ইউটিউবটো আমি ডাউনলোড কৰি ল'ব পাৰিম। চ' এতিয়া আমি অ'পেন কৰিম। লেটছ গেট ষ্টাৰ্ট। ইয়াৰ পিছত আমি এৰৰ চিহ্নডাল চুই তাৰপিছত আমি মেইন যোনটো ইউটিউব হয় ইউটিউবটো ডাউনলোড কৰিব লাগিব। ইয়াত আছে ইউটিউব ভান্স, ইউটিউব মিউজিক ভান্স, ভান্স মাইক্ৰ' জি। ইয়াত আমি ইউটিউবৰ মিউজিকবিলাক প্লে' কৰিবলৈ অনলি ইউটিউব মিউজিক ভান্সটো আমি ডাউনলোড কৰিব লাগিব। বাকী ইউটিউবটো চলাবলৈ অকল ইউটিউবটো ডাউনলোড কৰিব লাগিব। চাওক ইয়াত আমি অনলি ইউটিউব ভান্সটো ডাউনলোড কৰি ল'লে হ'ল, কিন্তু তাৰ আগত আমি ডাউনলোড কৰিব লাগিব এই যিটো ভান্স মাইক্ৰ' জি। এই ভান্স মাইক্ৰ' জিটো আগত ডাউনলোড কৰি ল'ব লাগিব, নহ'লে বাকীকেইটা ডাউনলোড কৰিবলৈ প্ৰব্লেম হ'ব। অলৰেডি এইকেইটা ডাউনলোড হৈ গ'ল। এতিয়া আমি ছেটিংছত গৈ এপটো এলাউ কৰি দিম। গোটেইকেইটা ষ্টেপ কমপ্লিট হৈ গ'ল। এতিয়া আমি এপছটো অ'পেন কৰিব পাৰিম। এতিয়া ইয়াত যোনটো ভান্স মেনেজাৰ আছে ইয়াৰ আমাৰ একো প্ৰয়োজন নাই, ইয়াক আমি আনইনষ্টল কৰি দিব পাৰিম। চাওক এতিয়া আমাৰ ইউটিউবটো অ'পেন কৰিম। আমাৰ কোনো ধৰণৰ এডছ ইয়াত নাহে, এইটো আমাৰ ছেইম অৰিজিনেল ইউটিউব যিটো সেই ইউটিউবৰ দৰেই। वो जो मुझे देख के हंसे, पाना चाहूं रात दिन जिसे। এই ইউটিউবটোত আমি মিনিমাইজ কৰি ডেস্কটপত চাই থাকিব পাৰিম, নতুবা বেকগ্ৰাউণ্ড মিউজিক আমি বজাই থাকিব পাৰিম, অনলি মিউজিকটো শুনিব পাৰিম। আমাৰ ইয়াত যিটোৱে হেডফোনৰ চিম্বলটো শ্ব' কৰিছে ইয়াত টিপি দিলে আমি বেকগ্ৰাউণ্ড মিউজিক অনলি বজাই থাকিব পাৰিম। দিয়া আকাশৰ দৰে দিয়া সুবিশালে এটি মন মিলি যায় যাৰে পাৰা পাৰহি।